আমাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ ফক্ৰিয়াম থানা আণ্ডাৰত যিটো ঘটনা হৈছিলে শীতলাম সেই ঘটনাটো একচুৱেলি আমি চাবলৈ পাইছোঁ এই ঘটনাটো এটা মানে বহুত ডাঙৰ ষড়যন্ত্ৰ যেন আমি গুণ পাইছোঁ আজি আমাৰ এই ঘটনাক লৈ যে হিন্দু মুছলমানৰ যিটো কাজিয়া আমি দেখাবলৈ পালোঁ মানে এইটো এটা প্ৰেক্টিকেল আমি বি টি এ দি দেখিবলৈ পালোঁ মানে যিটো ঘটনা আমি ফেচবুকত পাওঁ বাংলাদেশত হয় তেনেকুৱা ঘটনা আমি চাবলৈ পাইছোঁ তে এটা ঘটনা আমি ঘটনাটোক মানে মানে ষড়যন্ত্ৰ আছে যেন আমি পাইছোঁ আৰু সেই ঘটনাটোক আমাৰ এ বি এম চুৰ প্ৰেছিডেণ্ট টাইচন হুছেনে সৰু ঘটনা বুলি কৈছে আজি আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ প্ৰমোদ বড়োৰ নেতৃত্বত বি টি এ ডিত এটা শান্তিৰ পৰিৱেশ ঘূৰি আহিছে এই শান্তিৰ পৰিৱেশ বিঘ্নিত কৰাৰ কাৰণে এটা চক্ৰান্ত বি টি এ ডিত চলি আছে আৰু এই চক্ৰান্তৰ মানে অংশ হিচাপে চিথলাত এই ঘটনাটো আমি চাবলৈ পাইছোঁ আমাৰ টাইচন হুছেন এ ভি এম চুৰ তেওঁ কৈছে সৰু ঘটনা ইমান ডাঙৰ এটা ঘটনা য'ত নেকি শান্তিপূৰ্ণভাৱে মানুহবিলাকে আমাৰ মানুহে তাতে হাৰ মাৰিবলৈ গৈছিল তাতে লাঠি জোং কিবা দাও লৈ আহি আক্ৰমণ কৰি এটা পৰিৱেশ বিনষ্ট কৰাৰ চেষ্টা কৰিছে আৰু তেওঁৰ মুখেদি এটা ভাষা আমি শুনিবলৈ পাইছো তাইচ অনুষ্ঠানৰ মুখেদি যে এটা সৰু ঘটনা এইটো সৰু ঘটনা নহয় এটা চক্ৰান্ত আৰু সেই চক্ৰান্তটোত আপুনিও জড়িত আছে নেকি আমাৰ সন্দেহ সেইকাৰণে আমি কৈছোঁ যে এই ঘটনাবিলাক সৰু হওঁতে বি টি এ ডি দমন কৰিব লাগে আৰু আমাৰ মানুহৰ ওপৰত আক্ৰমণ কৰি ধামালি মাৰিব কোনোবা আমি আইনী প্ৰশাসনৰ ব্যৱস্থা নকৰিম সেইটো হ'ব নোৱাৰে আৰু সেই ঘটনাটোক গাপ দিবলৈ যায় আমাৰ টাইচুন হুছেনে কৈছে যে আমাৰ অসমৰ মন্ত্ৰী আমাৰ দক্ষ মন্ত্ৰী আমাৰ পি যু আমাৰ ইয়ে জয়ন্ত মল বৰুৱা ডাঙৰীয়া ইয়াতে আহিছে আমাৰ এম চি এলে ফক গ্ৰামৰ অৰূপ কুমাৰ দে য'ত নিকি তেওঁ এম চি এলে তেওঁৰ নামত এফ আই আৰ কৰিছে আৰু টাইচনুছেন ডাঙৰীয়া অলৰেডি অৰূপ কুমাৰ দেৱ জড়িত আছে বুলি তেওঁ অলৰেডি ডিক্লেয়াৰেই কৰি দিলে যে থানাৰ কেচৰ কি দৰকাৰ আছিলে আপোনালোকে জাজমেণ্ট কৰি দিব পাৰিলেহেঁতেন সেইকাৰণে কৈছোঁ এইবিলাক বস্তু তেনেকৈ তেনেকৈ মানে সাম্প্ৰদায়িক কালাৰ সানি ইয়াতে তেওঁ তেওঁ কৈছে যে শান্তিপূৰ্ণ সহ অৱস্থান শান্তিপূৰ্ণ সহ অৱস্থানৰ কাৰণে আপোনালোকে চেষ্টা কৰক আপোনালোকৰ মানুহ আহি ইয়াতে আমাৰ মানুহৰ ওপৰত আক্ৰমণ কৰিছে ডাউল লাঠি জুং লৈ আক্ৰমণ কৰিছে শান্তিপূৰ্ণ সহ অৱস্থান কেনেকৈ হ'ল আপোনালোকৰ মানুহক আপোনালোকে কণ্ট্ৰল কৰক টাইচনুছেন ডাঙৰীয়া আৰু এইবিলাক কথা আজি অৰূপ কুমাৰ দেৰ কথা কৈছে তেওঁ জয়ন্ত মল্ল বৰুৱা ডাঙৰৰ কথা কৈছে জয়ন্ত মল্ল বৰুৱা ডাঙৰে বি টি এ টিত আহিবই তেওঁ আহিছে যোৱা ইলেকশ্যনত আহিছে কোকৰাঝাৰ তেওঁ ইনচাৰ্জ হয় কোকৰাঝাৰৰ কিবা ঘটনা হৈছিলে হ'লে তেওঁ নিশ্চয় ইয়াতে চাবলৈ আহিব আমাৰ মাননীয় মুখ্যমন্ত্ৰী তেওঁ নিশ্চয় অসমৰ প্ৰত্যেকটা নাগৰিকৰ কাৰণে তেওঁ চিন্তাত থাকে ইয়াতে ইমান এটা ডাঙৰ ঘটনা হোৱাৰ পিছত জয়ন্ত মল্ল বৰুৱা ইয়াতে পঠাইছে তেওঁ ইনভেষ্টিগেশ্যন কৰিছে আৰু ইয়াতে শান্তিৰ পৰিৱেশ যাতে বিৰাজ কৰে সেইটো কাৰণে তেওঁ চিন্তা কৰিছে সেইকাৰণে আমি জয়ন্ত মল্ল বৰুৱা ধন ধন্যবাদ জনাইছোঁ আৰু তেওঁ জয়ন্ত মল্ল বৰুৱা ডাঙৰে চেলেঞ্জ কৰে তেওঁ চেলেঞ্জ কৰে আজি অৰূপ দে এজন দক্ষ ইম বি টি এ ডিৰ এজন বিজেপিৰ দক্ষ ইম আমাৰ বি টি এ ডি চৰকাৰৰ এজন দক্ষ ইম তেওঁক আঙুলি উঠাই উঠোৱাৰ আগত তেওঁ এশবাৰ চিন্তা কৰিব লাগে যে এই যে বি টি এ ডিত শান্তি প্ৰতিষ্ঠা কৰিছে তাতে তাৰ তেওঁৰ দেউতা তেওঁ নাজানে তেওঁ সৰু তেওঁ কালি আহিছে বি টি এ ডি নেতাগিৰি কৰিবলৈ কিন্তু তেওঁ দৰকাৰ এই অৰূপ দে এটা লিগেচি আছে তেওঁৰ দেউতা কালী পদে সেই কালি পদে বি টি এ ডি আন্দোলনৰ সময়ত আমাৰ বাংলী ফেডাৰেচনৰ লগত এই আন্দোলনৰ সময়ত জড়িত আছিলে আন্দোলন কৰিছিলে সেইটো কৰাৰ ল'ৰা অৰূপ কুমাৰ দেৱ আজি এজন দক্ষ ইএ এম হৈ আজি বি টি এ ডি মৃত প্ৰায় অৱস্থা স্বাস্থ্য বিভাগৰ যিটো অৱস্থা আছিলে সোতৰ বছৰে যিটো বি টি এ ডি কৰিব পৰা নাই তেওঁ এই তিনি বছৰত এই স্বাস্থ্য বিভাগৰ পুনৰ এটা ৰূপ দিয়াৰ কাৰণে চেষ্টা কৰিছে আৰু এই ৰূপ দি এই শাস্ত্ৰ বিভাগত আজি বি টি এ ডিত এটা সুস্থ সৱল প্ৰত্যেকটা নাগৰিক স্বাস্থ্যসেৱাৰ পোৱাৰ কাৰণে তেওঁ মানে আজি ব্যৱস্থা তেওঁ কৰি দিছে সম্পূৰ্ণ মাজবাদৰ পৰা চিৰামপুললৈকে গোটেইখিনি অঞ্চলক স্বাস্থ্য ব্যৱস্থাৰ এটা উন্নতি হৈছে বি টি এ ডি অঞ্চলত তেওঁ এজন দক্ষ ই এম হিচাপে যথেষ্ট কাম কৰিছে সেইকাৰণে আমি কৈছোঁ কাৰো মানুহৰ কথা নুশুনি নাজানি কাৰো কাৰো মানুহৰ কথা জ্ঞান নথকা অৱস্থা কমেণ্ট কৰিব নালাগে সেই হ'লো অৰূপ কুমাৰ দেৱ যাৰ এটা লিগেচি আছে যিটো ঘৰৰ পৰা বি টি এ ডি আন্দোলনৰ সময়ত বিভিন্ন অৰিহণা তেওঁৰ দেউতাই দি গৈছে আৰু তাৰে ল'ৰা অৰূপ অৰূপ কুমাৰ দেৱ আজি এজন বি টি এ ডি দক্ষ ইম তেওঁ সেই ফকিৰা গ্ৰাম সমষ্টিৰ এজন এম চি এল এ তেওঁ ই এম তেওঁৰ সমষ্টিত কি হৈছে কি হোৱা নাই খবৰ লোৱাৰ অধিকাৰ তেওঁৰ আছে আৰু সেই খবৰ ল'বলৈ যাওঁতে যদি তেওঁক দোষী সাব্যস্ত কৰে অলৰেডি তেওঁৰ পেচমিটত কৈছে অৰূপ কুমাৰ দে চক্ৰান্তত জড়িত আছে বুলি কৈছে তেতিয়াহ'লে আপোনালোকে এফ আই কিয় দিলে আপুনি টাইচনী হুছেইন ডাঙৰীয়া এই বি টি এ ডি অঞ্চলত সাম্প্ৰদায়িক ৰূপ দিয়াৰ কাৰণে চেষ্টা কৰি আছে আৰু সেইকাৰণে আমি কৈছোঁ বিজেপিৰ পৰা আমি স্পষ্টভাৱে কৈছোঁ যে আমি সাম্প্ৰদায়িক কোনো শক্তিক পচনে আমি বি টি এ ডি নেদ ন আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া এটাই শ্লোগান চবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আমি চবক লৈ চলি আছে আৰু সেই অঞ্চলত আপুনি চিতলা অঞ্চলত আপুনি খবৰ লৈ চাওক যে অৰূপ কুমাৰ দে প্ৰত্যেকটা মুছলমানৰ কাৰণে যি কাম কৰিছে হিন্দুৰ কাৰণে কৰিছে ৰাজবংশী নাক যুগির কারণে করে বড়োর কারণে করেছে সকল কারণে কাম করিতে সেই কারণে এজন মানে চরিত্র হনন করার কারণে এজন মানে মানুষ মানে নিকৃষ্ট রাজনীতি যাতে মানে পতিত করে যাতে কালিমা সনা নহয় অরূপ কুমার দেক যাতে বদনাম করা নহয় আমার জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াক যাতে বদনাম কৰা নহয় সেইটো চিন্তা আপোনালোকে কৰিব লাগে কাৰণ তেওঁলোকে ৰাজনৈতিক পথাৰত আছে কেনেকৈ শান্তি বিৰাজ কৰে সেইটো তেওঁলোকে চিন্তা কৰিব সেইটো চিন্তা আপুনি কৰিব নালাগে আপুনি আপোনাৰ কমিউনিটিক কণ্ট্ৰল কৰক আৰু আপুনি যিটো লেকচাৰ মাৰিছে আপুনি যিটো ধমালি মাৰিছে শান্তিপূৰ্ণ স অৱস্থান এই শান্তিপূৰ্ণ অৱস্থান কৰাৰ কাৰণে আপোনাৰ কমিউনিটিক আপুনি ব্যৱস্থা কৰক যাতে এই বি টি এ ডি অঞ্চলত যাতে ইমান তেজ যোৱাৰ পিছত ইমান ৰক্ত যোৱাৰ পিছত যাতে বি টি এ ডিত আৰু অশান্তিৰ ৰোপন আপোনালোকে নকৰে আৰু এই ষড়যন্ত্ৰত যাতে আপোনালোকে নিদিয়ে সেইকাৰণে আপোনাক ক'ব বিচাৰিছো ৰাজনৈতিক ভাষাবিলাক আপুনি কোৱাৰ পৰা পৰিহাৰ কৰক